পুনৰ স্বাগতম জনাইছো। হাইলাকান্দিৰ বিধায়ক আনোৱাৰ হুছেইন লস্কৰৰ আকৌ খং উঠিছে। এইবাৰ এটা চৰকাৰী বিভাগৰ আৰু তাত কৰ্মৰত এজন বিষয়াৰ ওপৰত বিধায়কগৰাকীৰ খং। খঙৰ বাবে প্ৰায়ে বিতৰ্কৰ ঠাঙুৰ খাই পৰা এগৰাকী বিধায়কে খং উজাৰিলে জিলা জলসম্পদ বিভাগৰ ক্ষমা কৰিব এগৰাকী বিষয়াৰ বিৰুদ্ধে। বিষয়াজনে টকা নহ'লে ঠিকাদাৰক ৱৰ্ক অৰ্ডাৰো নিদিয়ে বুলি অভিযোগ তুলিছে আনোৱাৰ হুছেইন লস্কৰে। জানুৱাৰী মাহতে টেণ্ডাৰ হোৱা কামৰ ৱৰ্ক অৰ্ডাৰ আজি পৰ্যন্ত নিদিয়াৰ বাবে হৈ নিজে উপস্থিত হলগৈ তেওঁ কাৰ্যালয়টোত। কিন্তু কাৰ্যালয়লৈ গৈয়ে তাৰ পৰিৱেশ দেখি খঙত অগ্নিশৰ্মা হৈ পৰে বিধায়কগৰাকী। মুখ্যমন্ত্ৰীয়ে জিলাখনৰ বানপানী ৰোধৰ বাবে মথাউৰি নিৰ্মাণৰ কাম শীঘ্ৰে আৰম্ভ কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰাৰ পিছতো বিভাগীয় বিষয়াই এনেদৰে হেমাহি কৰা কাৰ্যত কঠোৰভাৱে সমালোচনা কৰিছে বিধায়কজনে আৰু এয়া শাসনাধিষ্ঠ চৰকাৰখনৰ বাবে পৰাজয় বুলি অভিহিত কৰে আনোৱাৰ হুছেইন লস্কৰে। মুখ্যমন্ত্ৰী আহিছিলে ফ্লাডৰ পিছত, আহি কৈছিলে এটাও মাথাউৰি হেৰি নাথাকে, চব মাথাউৰি ফিল আপ হ'ব, মাথাউৰিবিলাক বীচ হৈছে যিবিলাক চব বন্ধ কৰিব। আজিলৈকে এটাও মাথাউৰি বন্ধ কৰা নাই, সেইকাৰণে মই ডিচিৰ তাত 5 দিন আহিছিলোঁ, আজিও আহিছোঁ। এতিয়া আহি পেলাই ডিচিক কৈছোঁ মই প্ৰেছ মিট কৰি আছোঁ, আপুনি বেয়া নাপাব। মই ডিচিক কৈ দিলোঁ, কেলে ডিচিয়ে ফেড আপ তেওঁৰ ওপৰত, তেওঁ কৈছে মই একো একশ্যন ল'ব নোৱাৰিম। মই কৈছোঁ গভৰ্ণমেণ্টত লিখক, তেওঁ কৈছে মই নোৱাৰিম, আপুনি লিখক। আহিলাকান্তি ৰাইজ পানীৰ তলত সোমাব, বৰাকৰ ৰাইজ পানীৰ তলত সোমাবই। কোনে এনেকুৱা কৰি আছে, কোনে কৰি আছে? এক্সিকিউটিভ ইঞ্জিনিয়াৰবিলাক